এমাহত কোভিডত প্ৰাণ গল 60,000ৰ আকৌ ভয়াবহ ৰূপত আহিছে কোভিড মহামাৰী চীনতে আৰম্ভ হোৱা কোভিডে আকৌ কণ্ট্ৰাক্ট চলাইছে চীনত এমাহত মৃত্যু 60,000ৰ পোহৰলৈ আহিছে চীনৰ মিথ্যাচাৰ বিগত 30টা দিনত চীনত কোভিডত মৃত্যু হ'ল 60,000 লোক চীনৰ নেশ্যনেল হেল্থ কমিশ্যনে শনিবাৰে দিয়া বিবৃতিত কোৱা হৈছে ডিচেম্বৰ 8 তাৰিখৰ পৰা 12 জানুৱাৰীলৈ দেশখনৰ চিকিৎসালয়সমূহত 59,938গৰাকী কোভিড আক্ৰান্তৰ মৃত্যু হৈছে চিকিৎসালয়ৰ বাহিৰে ঘৰত সংঘটিত মৃত্যুৰ সংখ্যা ইয়াত যোগ কৰিলে নিশ্চিতভাৱে এই সংখ্যা অধিক বৃদ্ধি পাব বুলি ধাৰণা কৰা হৈছে কিন্তু চীনৰ চৰকাৰী বিভাগে সংবাদমেলযোগে এই ঘোষণা কৰাৰ পাছতেই এতিয়া বিশ্বজুৰি চাঞ্চল্যৰ সৃষ্টি হৈছে চীনৰ চৰকাৰী তথ্য অনুসৰি 2019 চনত ৱুহানত কোভিডৰ আৰম্ভ হোৱাৰে পৰা বৰ্তমানলৈ দেশখনৰ কোভিড আক্ৰান্তৰ মৃত্যুৰ সংখ্যা মাত্ৰ 10,775গৰাকী দেশখনত ব্যাপক হাৰত কোভিড সংক্ৰমণ বৃদ্ধি পোৱা সত্ত্বেও ডিচেম্বৰৰ পৰা চীনে কোভিডৰ তথ্য ৰাজহুৱা কৰাৰ পৰা বিৰত থাকে আনহাতে চিকিৎসালয়টো ৰোগীক জ্বৰ বা অন্যান্য ৰোগৰ নামেৰে ভৰ্তি কৰাবলৈ আৰম্ভ কৰে সেই সময়ত চীনত কোভিডে ভয়াৱহ ৰূপ ধাৰণ কৰা বুলিও বিশ্বজুৰি চৰ্চা আৰম্ভ হয় চীনৰ ভিতৰৰ পৰা সামাজিক মাধ্যমযোগে প্ৰচাৰ হ'বলৈ ল'লে কোভিড ৰোগী ভৰ্তি হৈ ৰোৱা চিকিৎসালয়সমূহৰ দৃশ্য তাৰ মাজতে বিশ্ব স্বাস্থ্য সন্থাই চীনৰ পৰা কোভিডৰ তথ্য বিচাৰি কেইবাবাৰো নিৰ্দেশনা প্ৰদান কৰে দেশখনক কিন্তু বিশ্ব স্বাস্থ্য সংস্থাকো কোভিড মৃত্যুৰ প্ৰকৃত তথ্য প্ৰদানৰ পৰা বিৰত থাকে চীন চৰকাৰ কোভিড মৃত্যুৰ তথ্য উপৰিও কোভিড আক্ৰান্তৰ তথ্য প্ৰদানতো চীনে গোপনে স্থিতিৰ আশ্ৰয় লোৱা বুলিও অভিযোগ উত্থাপন হৈ আহিছে পেকিং ইউনিভাৰ্চিটিৰ প্ৰতিবেদন অনুসৰি চীনৰ প্ৰায় 900 মিলিয়ন লোক কোভিডত আক্ৰান্ত হৈছে বিবিচিৰ এক শেহতীয়া প্ৰতিবেদন অনুসৰি দেশখনৰ প্ৰায় 64% লোক আক্ৰান্ত হৈছে কোভিডত কিন্তু শনিবাৰে চীনৰ নেশ্যনেল হেল্থ কমিশ্যনে প্ৰদান কৰা তথ্যত বিগত মাহতেই দেশখনত 60,000 কোভিড সম্পৰ্কীয় মৃত্যুৰ তথ্য পোহৰলৈ আহিছে এই তথ্য অনুসৰি বিগত 30 দিনত 5,503গৰাকী কোভিড আক্ৰান্তৰ শ্বাস প্ৰশ্বাসজনিত জটিলতাত মৃত্যু হৈছে বাকী 54,000 লোকৰ অন্যান্য ৰোগসহ কোভিডৰ ফলত মৃত্যু হৈছে এই তথ্য পোহৰলৈ অহাৰ পাছতেই আৰু অধিক তথ্য বিচাৰি চীনক নিৰ্দেশ প্ৰদান কৰিছে বিশ্ব স্বাস্থ্য সংস্থাই